মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি এইটো ভিডিঅ'ত আমি অসম জাতীয় বিদ্যালয়ৰ সপ্তম শ্ৰেণীৰ গণিত বিষয় যিটো আছে আমাৰ ৮ নম্বৰ চেপ্টাৰ যিটো আছে শতাংশ, এই চেপ্টাৰৰ আমি অনুশীলনী 8A ইয়াৰে যিকেইটা প্ৰশ্ন আছে এই ভিডিঅ'ত সমাধান উলিয়াম। ইয়াত আছে আমাৰ 1, 2, 3 চাৰিটা প্ৰশ্ন আছে টোটেল। তো এই চাৰিটা প্ৰশ্ন আমি দুটা ভিডিঅ'ত আমি ক্লিয়াৰ কৰিম। তো এটা ভিডিঅ'ত আমি দুটা প্ৰশ্ন ল'ম আৰু দ্বিতীয় ভিডিঅ'টোত আমি বাকি দুটা প্ৰশ্ন আলোচনা কৰিম। এতিয়া আমি 1 নম্বৰ প্ৰশ্নত কি কৈছে এইটো চাওঁ চোৱা, ইয়াতে তলৰ সাধাৰণ ভগ্নাংশবোৰক শতাংশলৈ প্ৰকাশ কৰা বা পৰিৱৰ্তন কৰা। ইয়াত ভগ্নাংশ হিচাপত প্ৰতিটো সংখ্যা দিয়া আছে, ইয়াক আমাক কি কৰিব লাগে, শতাংশ বনাব লাগে। তেতিয়াহ'লে চোৱা কেনেকৈ কৰিব লাগে। চোৱা, আমাৰ 1 নম্বৰত দিয়া আছে, আমি লিখিছোঁ 1 নম্বৰটো 1/2। তো 1/2 আমি যদি শতাংশত প্ৰকাশ কৰিব যাওঁ তেন্তে ইয়াক কি কৰিব লাগিব যে 1/2 ইয়াৰ লগত 100 এটা পূৰণ কৰিব লাগিব, 100 পূৰণ কৰিব লাগিব, তাৰপিছত এটা শতাংশ দিব লাগিব। এইটো হ'ল শতাংশৰ চিন। চ' ইয়াতে যদি আমি কি কৰোঁ, 2ৰে 100 হৰণ কৰোঁ তেতিয়া কিমান বাৰ যাব, 50 বাৰ যাব। তেতিয়া ইয়াত কি হ'ব, 50 শতাংশ। এতিয়া চোৱা, 50 আৰু 1 পূৰণ কৰিলে 50হে হ'ব, সেইকাৰণে 50% হ'ব। এইটো 1/2 মানে কিমান, 50%। এতিয়া 2 নম্বৰটো লৈছোঁ। 2 নম্বৰত কিমান আছে, 3/5। তো 3/5ক যদি আমি কৰিব যাওঁ তেতিয়া 3/5 ইনটু 100%, এইটো পাৰ্চেণ্ট বা শতাংশৰ চিন। এতিয়া চোৱা, 5ৰে যদি 100 হৰণ কৰিব যাওঁ, 10ৰ ভিতৰত যাব দুবাৰ, 0 এটা বাচি যায়, তেতিয়া কি হ'ব, 20। তেতিয়া ইয়াত ৰৈ গ'ল কি, 3 ইনটু 20, আৰু ইয়াতে পাৰ্চেণ্টটো ৰৈ গ'ল 3, 20 গুণে কিমান হ'ব, 60। তেতিয়া 60% বা 60 শতাংশ। এতিয়া 3 নম্বৰত আছে 7/10। ইয়াত চোৱা, 7/10 ইনটু 100%। ইয়াত 10ৰে 100 হৰণ কৰিলে 10 বাৰ যাব, এতিয়া 7 10 গুণ, অৰ্থাৎ 7 ইনটু 10% ইকুৱেল টু 70%। তাৰপিছত 4 নম্বৰটো লৈছোঁ। 4 নম্বৰত আছে কিমান, 13/25। ইয়াতে 13/25 ইনটু 100%। চ' ইয়াতে 25, 100ৰ ভিতৰত 4 বাৰ হৰণ যায়, তেতিয়া 13 পূৰণ 4%। তেতিয়া কি হ'ব চোৱা, 4 3 গুণ, 12 2 হাতত 1, 4 1 গুণ 4 4 আৰু 1 5। তো ইয়াত কিমান হ'ল, 52%। 5 নম্বৰটো লৈছোঁ। 5 নম্বৰত আছে 19/40 ইকুৱেল, আমি ইয়াক কি কৰিম, 19/40 ইনটু 100%। তো প্ৰত্যেকটোৰ লগত 100 পূৰণ কৰিব লাগিব। ইয়াতে চোৱা, 0 0 এটা কেঞ্চেল কৰিলোঁ, 4 ইয়াতে হৰণ যাব, বা 2ৰে যদি আমি 4 হৰণ কৰোঁ দুবাৰ, 2ৰে ইয়াত 5 বাৰ যাব, অৰ্থাৎ 2ৰে দুটাই হৰণ কৰিব লাগিব। এতিয়া চোৱা কিমান হৈ আছে, ইয়াতে ৰৈ গ'ল 19 ইনটু 5, ওপৰত তলত 2, এইটো পাৰ্চেণ্ট দি দিলোঁ। তাৰপিছত চোৱা, 5 9 গুণে 45ৰ 5, হাতত 1 4, 5 1 গুণ 5 আৰু 4 9, তলত 2। তেতিয়াহ'লে এইটো পাৰ্চেণ্ট দিব পাৰা, নাইবাতো এইটো যদি ভগ্নাংশ সমস্ত বনাব পাৰা। তেনেকৈ সমস্ত কেনেকৈ বনায়, যে 95ক যদি তুমি 2ৰে হৰণ কৰা, এনেকৈ 2ৰে হৰণ কৰিলে 4 বাৰ যাব, 8 1 বাচিব, 15ৰ ভিতৰত 7 বাৰ যাব, তেতিয়া 14 1 বাচিব। তেতিয়া কি হ'ব, ইয়াতে 47 বাৰ হৰণ যাব আৰু লগতে 1 বাচিব, আৰু 2ৰে হৰণ কৰিছিল, 2 তলত থাকিব। এইটো এনেকুৱা পাৰ্চেণ্টত দিব পাৰা। এতিয়া চোৱা, 6 নম্বৰটো লৈছোঁ। 6 নম্বৰত আছে কিমান, 3/4। ইয়াতে 3/4 ইনটু 100%। ইয়াতে চোৱা, 4 100ৰ ভিতৰত 25 বাৰ হৰণ যায়,
এতিয়া 3 ইনটু 25%, এতিয়া কিমান হ'ব 3 25 গুণে 75%। এতিয়া চোৱা 7 নম্বৰটো লৈছোঁ। 7 নম্বৰত কিমান দিয়া আছে 11/20। তেতিয়াহ'লে ইয়াত আমি কি কৰিম 11/20 ইনটু 100%। এতিয়া ইয়াতে 20 100 ভিতৰত হৰণ যাব 5 বাৰ, তেতিয়া 11/5%। 5 11 গুণ 55%। এতিয়া 8 নম্বৰটো লৈছোঁ। 8 নম্বৰত আছে 1 সমস্ত বা 1 সমস্ত 3 ভাগৰ 2। এতিয়া এটা কাম কৰিব পাৰা, এইটো যে সমস্তটো ভাঙি ল'ব পাৰা। সমস্ত কেনেকৈ ভাঙে, যে 1ৰ লগত 3 পূৰণ তাৰপিছত 2 যোগ। ইয়াতে এনেকৈ হ'ব পাৰে যে 1 পূৰণ 3 যোগ 2, আৰু তলত যিটো আছিলে 3 3 থাকিব। তেতিয়া কিমান হ'ব চোৱা 1 3 গুণ 3 আৰু যোগ 2, তেতিয়া 5 হ'ব, তলত 2 হ'ব। তো ইয়াৰ লগত তুমি 100 পূৰণ কৰি দিয়া পাৰ্চেণ্ট, তেতিয়া 2 ইয়াতে 50 বাৰ হৰণ যাব। তেতিয়া কি হ'ব যে 5 5 গুণ 25 225% হ'ব। এতিয়া চোৱা ইয়াতে আমি কি কৰিম, আৰু এটা আছে 9 নম্বৰ। 9 নম্বৰটো লৈছোঁ। 9 নম্বৰত আছে কিমান 4 সমস্ত 10 ভাগৰ 3। ইয়াতে সমস্ত ভাঙি দিয়া, 4 10 গুণে 40 আৰু 3 যোগ দিলে 43। তো 43 তলত 10, ইয়াৰ লগত 100 পূৰণ কৰা পাৰ্চেণ্ট ইকুৱেল টু, ইয়াত 10 10 বাৰ হৰণ যাব, তেতিয়াহ'লে 43 ইনটু 10%, ইয়াত হ'ব 430%। এতিয়া চোৱা 10 নম্বৰটো লৈছোঁ। 10 নম্বৰত আছে 2 সমস্ত 16 ভাগৰ 3। তো ইয়াতে 2 16 গুণ 32 আৰু 3 35, তলত 16, ইয়াৰ লগত 100% পূৰণ কৰা। এতিয়া চোৱা ইয়াত আমি কি লিখিম, যে 16 4ৰে কাটিলে 4 4 বাৰ যাব, ইয়াত 4ৰে 25 বাৰ যাব। এতিয়াতো আৰু হৰণ নাযায়, তেতিয়া আমি ওপৰত দুটা পূৰণ কৰি দিম। এতিয়া চব পূৰণ কৰিলে কিমান হ'ব, যে 35 35 আৰু 25 পূৰণ কৰিলে কিমান হয় 5 5 গুণ 25ৰ 5 5 3 গুণ 15 আৰু 2 17, 2 5 গুণ 10ৰ 0, 2 3 গুণ 6 1 7, 5 7 8, তেতিয়া কিমান হ'ল 875, তলত 4%। এতিয়া হৰণ কৰিব পৰা 4 ইয়াতে দুবাৰ হৰণ যায়, 8 7ৰ ভিতৰত এবাৰ যায়, 3 35ৰ ভিতৰত 4 8 বাৰ যায়, 4 গুণ 32, তেতিয়া 3 বাছে, তলত 4 থাকিব, ইমান শতাংশ। তো এইখিনি আছিলে আমাৰ 1 নম্বৰ প্ৰশ্নকেইটাৰ সমাধান। এতিয়া আমি 2 নম্বৰ প্ৰশ্নকেইটা সমাধান কৰোঁ আহা। চোৱা 2 নম্বৰ প্ৰশ্নটোত কি কৈছে। প্ৰথমত চোৱা 2 নম্বৰ প্ৰশ্নত কোৱা হৈছে তলৰ শতাংশবোৰক সাধাৰণ ভগ্নাংশলৈ নিয়া। এইবিলাক শতাংশত দি আছে। শতাংশ মানে যেতিয়া তোমালোকে চাবা যে এইবিলাকত যদি পাৰ্চেণ্ট দিয়া থাকে, এইটো পাৰ্চেণ্টৰ যিটো চিন বা শতাংশৰ চিন, এই চিনটো দিয়া থাকিলে মানে এইবোৰ শতাংশত আছে। এইবোৰ সাধাৰণ ভগ্নাংশও বনাব লাগে, অৰ্থাৎ এই চিনটো উঠাব লাগে। তেতিয়া আমাৰ কি কৰিব লাগিব চোৱা কেনেকৈ কৰিব লাগে। চোৱা ইয়াতে আমি লৈছোঁ 6% বা 6%, 6%। তো ইয়াক যদি আমি সাধাৰণ ভগ্নাংশ বনাব যাওঁ, তেতিয়া কি কৰিব লাগিব, এই 6ক আমি শতাংশৰ সলনি আমি 1ৰে হৰণ কৰিব লাগিব। তেতিয়া কি হ'ব, এই শতাংশটো উঠি যাব। এতিয়া কথা হ'ল যে যদি তলত 1ৰ লগত 2টা শূন্য থাকে, তেতিয়া এই সংখ্যাটো ওপৰত যিটো সংখ্যা থাকে সেই সংখ্যাটো দশমিকৰ পিছত 2 ঘৰ থাকিব, অৰ্থাৎ 0.06। 6টো যিটো সংখ্যা থাকে এইটো লাষ্টত বহিব। এতিয়া দশমিকৰ পিছত আমি 2 ঘৰ বনাব লাগে, 1 ঘৰ 0 এটা দি 2 ঘৰ বনাই দিলোঁ, গতিকে 0 এটা দিব লাগিব, কাৰণ সংখ্যাটো এটা আছে। এতিয়া এইটো সাধাৰণ ভগ্নাংশ হৈ গ'ল। নাইবাতো তুমি এটা কাম কৰিব পাৰা, সেইটো হ'ল কি, যদি ভগ্নাংশ বনাও, এইটো হ'ল দশমিক ভগ্নাংশ দেই। যদি ডাইৰেক্ট ভগ্নাংশ বনাব খুজিছা, তেতিয়া ইয়াত 2ৰে কাটিব পাৰা। যে এনেকৈ কি আছিলে, যে 6/100,
ইয়াত যদি 2ৰে কাটা এইটো 3 হ'ব, এইটো হ'ব 50, তেতিয়া হ'ব কিমান 3/50. এইটো ভগ্নাংশ হৈ গ'ল, এইটো লিখিলে হ'ব, এইটো লিখিলে হ'ব, এইটো দশমিক ভগ্নাংশ বুলি কোৱা হয়। এতিয়া 2 নম্বৰটো লৈছোঁ, 2 নম্বৰত কিমান আছে চোৱা 12%. ইয়াতো আমি কি কৰিম, এটা 100 তলত হৰণ কৰি দিম। এতিয়া ইয়াতে কটাকটি কৰা, এতিয়া 4ৰে কাটিলে ইয়াত 3 বাৰ যাব, ইয়াত 4ৰে 25 বাৰ যাব, তেতিয়া হ'ব 3/25. তাৰপিছত 3 নম্বৰত কিমান আছে 210%. সৰি দে, এইটো নহয়। তো ইয়াত আমি কি কৰিম 210 ডিভাইডেড বাই 100, শূন্য শূন্য কেঞ্চেল কৰি দিলা, তেতিয়া ইয়াত আৰু কটাকটি নাযায়, গতিকে 21/10 হ'ব। এতিয়া 4 নম্বৰটো লৈছোঁ, 4 নম্বৰত আছে, সৰি এইটো আমাৰ হেৰি হ'ল, এইটো হ'ল আমাৰ 4 নম্বৰ, এতিয়া হ'ব এইটো 3 নম্বৰ, মই উল্টা পুল্টা কৰি দিলোঁ। 3 নম্বৰত আছে কিমান 7/10, তো ইয়াতে এইটো হেৰি হৈ গ'ল, এইটো নাই আমাৰ 3 নম্বৰটো হ'ল, 3 নম্বৰত আছে আমাৰ 19%, তো 19% হ'লে 19 ডিভাইডেড বাই 100, তো এইটোৱে হ'ব। ইয়াত যেহেতু কটাকটি যোৱা নাই, ওপৰৰ তলে কোনো সংখ্যাৰ হৰণ নাযায়, এইটো এনচাৰ হ'ব। এতিয়া চোৱা 5 নম্বৰটো লৈছোঁ, কাৰণ অলৰেডি আমি 4 নম্বৰটো ইয়াতে কৰিছোঁ। এতিয়া 5 নম্বৰত আছে কিমান, 5 নম্বৰত আছে আমাৰ 25%, 25%, তেতিয়া 25 ডিভাইডেড বাই 100, তেতিয়া 25ৰ ওপৰত তলে যদি হৰণ কৰোঁ, ইয়াত এবাৰ যাব, ইয়াত যাব 4 বাৰ, তেতিয়াহ'লে আমি কি পাম এনচাৰটো 1/4। 6 নম্বৰটো লৈছোঁ, 6 নম্বৰত আছে 80%, তেতিয়া 80 ডিভাইডেড বাই 100, শূন্য শূন্য কেঞ্চেল কৰিলোঁ, ইয়াত 2ৰে কাটিলে 5 বাৰ যাব, 2ৰে কাটিলে 4 বাৰ যাব, তেতিয়া 4/, আমি কিমান পাম 5 পাম। এইটো সাধাৰণ ভগ্নাংশ হ'ল। এতিয়া চোৱা 6 নম্বৰ গ'ল, এতিয়া 7 নম্বৰটো লৈছোঁ, 7 নম্বৰত আছে কিমান 1/4%, তো ইয়াতে আমি কি কৰিম 1/4, ইয়াত আমি 1/100ৰে হৰণ কৰিম, কাৰণ পূৰণ কৰিম, কাৰণটো হ'ল 100 এটা তলত যাবই লাগিব। এতিয়া যেহেতু ইয়াতে 1/, ভগ্নাংশ অলৰেডি হৈ আছে, এতিয়া 100 তলতেই দিছোঁ, কিন্তু এটা 1 ওপৰত দিব লাগে, তো এনেকৈ লিখিলেও হ'ব। এতিয়া চোৱা ইয়াত আমি আৰু এই তলে ওপৰে হৰণ নাযায়, কাৰণ 1 গুণ ইয়াতে 1 হৈ আছে, 4 পূৰণ 100 মানে 400 হৈ আছে। এতিয়া 8 নম্বৰটো লৈছোঁ, 8 নম্বৰত কিমান আছে চোৱা, 8 নম্বৰত আমাৰ হেৰি দি আছে 3/2/1, ইয়াত সমস্ত ভাঙি দিয়া, 3 দুগুণে 6, একে 7, ওপৰত 7 হ'ব, তলত 2 হ'ব, ইয়াৰ লগত পূৰণ কৰি দিয়া আগৰ নিচিনাকৈ 1/100। চোৱা ইয়াতো হৰণ নাযায়, তো 7 গুণে 7, তেতিয়া হৰণ নাযাব তলে ওপৰে, তেতিয়া তুমি পূৰণ কৰি দিবা ওপৰে ওপৰে তলে তলে, 7 গুণে 7, 2 পূৰণ 100, তেতিয়া 200 হ'ব। এতিয়া চোৱা ইয়াতে আমি 8 নম্বৰ লৈছিলোঁ, ইয়াত আমি 9 নম্বৰ লৈছোঁ। 9 নম্বৰটো কি দি আছে, 9 নম্বৰত দি আছে আমাৰ 15/15 কিমান আছে 17%, তো ইয়াতে আমি 15/17 ইনটু 1/100 লিখিছোঁ। তো ইয়াতে যেহেতু 5ৰে তলে ওপৰে কাটাকাটি যায় আছে, ইয়াত 3 বাৰ যাব, ইয়াতে 5ৰে কাটিলে 20 বাৰ যাব, এতিয়া আৰু কটাকটি নাযায়, তেতিয়া 3 ওপৰত থাকিব, এতিয়া 2 17 গুণ 34, অৰ্থাৎ 340। এতিয়া 10 নম্বৰটো লৈছোঁ, 10 নম্বৰত আছে 2 সমস্ত 8/1, ইয়াত সমস্ত ভাঙিলে হ'ব কিমান 2 8 গুণ 16, 17 ওপৰত, তলত 8 ইনটু 1/100, ইয়াতো কটাকটি নাযায়, গতিকে 17 ওপৰত 8ৰ লগত 100 পূৰণ কৰিলে 800 হ'ব। এতিয়া চোৱা আৰু এটা আছে, এইটোৱে আছিল আমাৰ শেষৰ প্ৰশ্নটো 2 নম্বৰৰ।
এতিয়া ভিডিঅ'টো ইমানতে সামৰিছোঁ। নেক্সট আমি বাকী দুটা প্ৰশ্ন আছে, সেই প্ৰশ্ন দুটা আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম। গতিকে এই অনুশীলনীৰ দুটা ভিডিঅ' হ'ব। এইটো হ'ল প্ৰথম ভিডিঅ', নেক্সট ভিডিঅ'ত আৰু বাকী দুটা প্ৰশ্ন আলোচনা কৰা হ'ব। ধন্যবাদ।